লাখ লাখ মানুহ আছে আমাৰ চৰ অঞ্চলত বৰক্ষেত্ৰী বিশেষকৈ। গতিকে ইমান মানুহৰ বহুত ছাত্ৰ ছাত্ৰী মুকালমা কলেজত, নলবাৰী কলেজত ইফালে সিফালে লেখাপড়া কৰি তেওঁলোকে যাতায়াতৰ কাৰণে একেবাৰে বন্ধ হৈ গৈছে। গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমাৰ এই বৰক্ষেত্ৰী মুকালমাৰ পৰা ভাগনামাৰী যিটো পাৰঘাট আছে, এই পাৰঘাটটোত আমাৰ যিটো নদী, নদীটো একেবাৰে ক'ব গ'লে সুতিৰ নিচিনা হৈ গৈছে, কাৰেণ্ট নাই, ইয়াত কাৰেণ্ট নাই, গতিকে ইয়াত ডাঙৰ নাওবিলাকো নচলিব। গতিকে আমি চৰকাৰক অনুৰোধ জনাওঁ বিভাগীয় মানুহৰ জৰিয়তে এইবিলাক ইনকোৱাৰি কৰি আমাৰ যিবিলাক 40-60ৰ ওপৰতকৈ যিবিলাক না আছে সেইবিলাক চলাব দিলে নিশ্চয় আমাৰ চৰ অঞ্চলত এটা বিশেষ সুবিধা হ'ব। গতিকে আমি 3 ঘণ্টীয়া ধৰ্মঘটৰ জৰিয়তে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, মানে বিভাগীয় কৰ্তৃপক্ষই যাতে আমাৰ এই চৰ অঞ্চলত মানে যাতায়াতৰ যিটো সুবিধা কৰি দিব বুলি মই অনুৰোধ জনাইছোঁ।